সোনকালে উঠি লৈ আজি এয়া কৰি আছে, এইটো দিছেনে? কৰিব নাই বাৰু, আপেলটো গছকি দিলে। মৰ্ণিং সকলোকে মোৰ বেষ্টলৈ স্বাগতম। এতিয়া 9:10 আছে, গাটো ধুই আহিলোঁ। 10 বজাৰ ভিতৰত আকৌ সেই বিসৰ্জনৰ তালৈ যাব লাগিব নহয়। তাকে আৰিয়াক লাহেকৈ খুৱাই বোৱাই ওলাই যাব লাগিব আৰু। খানা খুৱাই দিলোঁ, গা ধুৱাই দিলোঁ, পানী বটল লাগিব লাগে। সেইফালে আমাৰ ছোৱালীক ৰেডি কৰি দিলোঁ, আজি এৰি থৈ যাম বুলি পিছে পিছে গৈ আছে, সেইকাৰণে লৈ যাওঁ আৰু লগত। মই ওলাই ল'লোঁ এইযোৰ কাপোৰকে পিন্ধিছোঁ। অ' অঁ দেউতা থৈ আহিব দেই। দেউতাকে ৰিক্সাত যাবলৈ দিবলৈ বেয়া পায়, আজি বোলে থৈ আহোঁগে। অঁ অঁ দেউতা দেউতা নিব দেই মা। পূজা মণ্ডপ পালোহি, মাহীয়ে সুধি আহে কিমান টাইম লাগে, বেছি টাইম হ'লে গুচি আহিলে। 1 ঘণ্টা পাছত যাব, 11:30 গ'লেও হ'ব। এতিয়া 10:20 হৈছেহে। ৰুমটো আজি নিজে ঠিক কৰিলোঁ, আকৌ ওলাই মেলি ল'লোঁ, এতিয়া যাওঁ। 11:20 হ'ল, আকৌ উলিয়াই ল'লোঁ আৰু। ইমান কান্দিছে নোৱাৰি মানে, লৈ যাওঁ। ৰিয়াও যাব, আৰিয়া যাব, সুনিতা যাব, মাহী যাব, মই যাম। লৈ যাওঁ অঁ, পেন থাকিলে আকৌ বেয়া লাগে যে, কালিটো এৰি থৈ গৈছোঁহে। অঁ ব'লা ব'লা আমি যাওঁ, ব'লা নমু নমু কৰি আহোঁগৈ ন। ষ্টাৰ্ট হৈ গৈছে দেই, ষ্টাৰ্ট হৈ গৈছে। পালোহি এইফালে, অকণমান টাইম তাইৰ লগত কৰি দিয়াৰ লগে লগে তাই টোপনি গ'ল। পূজা অৰ্চনা কামখিনি শেষ হৈ গ'ল, আজি বিজয়া দশমী, মা দুৰ্গাক বিদায় দিলোঁ। খানাটো লৈ আহিছোঁ, খানাটো খুৱাই লওঁ, তাৰপিছত আমি বিজয়া দশমী চাবলৈ যাম। বিজয়া দশমী চাই লৈ ডাঙৰ জেঠাই ঘৰলৈ যাম। ওলাই মেলি লৈছোঁ আৰু। আমাৰ মেকানিক অকল এইবোৰ লগত মানে লাগি বেলেগ ভাল পায় আৰু, ই দেখা পাওঁ। খালি খালি পূজা মণ্ডপ আহি আহি আমি এতিয়া জেঠাই ঘৰ পালোহি আৰু। অঁ 9:20 থাকোঁতে পালোহি জেঠাইহঁতৰ ঘৰত, চাহ তাহ খাই আহিলোঁ। এইফালে আমাৰ আৰিয়া টোপনি ধৰিছে, খুৱাই দিওঁ আৰু লাহেকৈ। ভাগৰ লাগিলে আৰু, ত'তেই যায় ত'তেই নাচি দেখুৱাই, নাচ বুলি ক'বও নালাগে। কঁকালটো যি ভাঙিব, বাউসীটো যি ভাঙিব, আজি যেন বহুত দিনৰ মূৰত ৰুমটোত মানে আছোঁ তেনেকুৱা আগতে ফিল হৈছে। কাৰণ কিয়, বিয়াৰ পিছৰ পৰা পূজাত লাগিব লগা হ'ল, মানে দিনটো নথকা নিচিনাই লাগে ন। তাৰপিছত তাতোতকৈ ডাঙৰ কথা কি, আজি পূজালৈ মানে আৰিয়া আৰু মই গুচি গ'লোঁ ন। ঘৰলৈ অহাৰ পিছত মানুহজনে কথা এটা ক'লে হা, মানে মই ক'লোঁ কি কথা কৈছা, ভালকৈ কৈছোঁ, কৈছে লাজ কৰিছে মানে আৰু। প্ৰথমতে ক'লে এই তুমি নাথাকিলে বৰ বেয়া লাগে, তাৰপিছত কৈছে নহয় তোমালোক দুজনী নাথাকিলে যে ঘৰখন বৰ বেলেগ লাগে, সেনেকৈ বুলি কৈছে। মোৰ এতিয়া বেয়াও লাগিছে, আমি মানে সেইটোৱে বিচাৰোঁ ন, আমি মাইকী মানুহবোৰ বেছি পেম্পাৰ্ছ টাইপৰ, মানে আমাক মানুহজনে ভাল পায় নে নাপায়, অভিয়াছলি বিয়া পাতিছে যেতিয়া ভালটো পাবই ন। মতা মানুহবোৰে কিন্তু সেইবোৰ নিবিচাৰে, আমি মাইকী মানুহবোৰে খুব বিচাৰোঁ। মোৰ আকৌ কথাষাৰ শুনি ইমান বেয়া লাগিছে, মানে এটলিষ্ট আচলতে আমি দূৰ নহওঁ যে মানে এনি টাইম লগতে থাকোঁ, মানে আজি অকণমান খন্তেক টাইম দূৰ হওঁতে যে কথাষাৰ কৈছে, মানে বেয়াও লাগিছে তেতিয়া, ভালো লাগিছে, দুটাও লাগিছে। মানে মই ভাবিছোঁ তাকে দেই, মানে মানুহজনে আমাক কেতিয়াও এৰি নাথাকেই যে, সেইটো এইবোৰে মৰম ন, ভাল লাগি যায় কেতিয়াবা এইবোৰ শুনিব মন যায়। যেতিয়া বামুণজনৰ ওচৰলৈ লৈ গ'লোঁ, তেতিয়া কৈছোঁ আশীৰ্বাদ কৰিব দেই, মানে তাইও যেন জেঠায়েকৰ নিচিনা ডাঙৰ, মানে পিছলৈ ডাঙৰ কিবা এটা দিব পাৰে, এনেকেই দিব পাৰে, আশীৰ্বাদ দিছে আৰু। সেইটোৱে লাগে ন, আমাৰ ল'ৰা ছোৱালীবোৰ ভালে থাকক, ভাল কাম কৰক, ভাল মানুহ হওক, তাতোতকৈ আৰু কিবা লাগে জানো। এতিয়া মানে মাক হোৱাৰ পিছত মানে সঁচাকৈ অকল চিন্তাবোৰ নিজৰ ল'ৰা ছোৱালীলৈ যায় ন, নিজলৈ সঁচাকৈ ভাবিবলৈ একো নাথাকে। মই এইটো কথা একচুৱেলি ক'বলৈ দৰকাৰ নাই, তথাপিও কৈছোঁ, মানে কেতিয়াও নাহেই মনলৈ, মানে অকল মানুহজন, ছোৱালীজনী আৰু ঘৰখন,
ঘৰখনৰ মানুহকেইটা সদায় ভালে থাকক সেইটোৱে মনলৈ আহে ন। তেতিয়া মই ভাবোঁ কেতিয়াও দেখোন নিজৰ মনলৈ নিজৰ কথা নাহেই, কাৰণ কেলৈ ঘৰৰ মানুহকেইটা যদি ভাল থাকে আমিতো অট'মেটিকেলি ভালেই থাকিম ন। এয়াই হৈছে মা সঁচাকৈ। মাহী মহাহঁত আহিছে, তাকে এতিয়া ঘৰখন একদম উদুলি মুদুলি। আমাৰ ঘৰত মানে মানুহ আহিলে আমাৰ ঘৰখন উদুলি মুদুলি হৈ থাকে, ভাল লাগে। এতিয়া কাইলৈ যাবগৈ আকৌ ঘৰখন আমিকেইটা মানুহেই। এটা কথা আকৌ, আইয়ে ককা বুলি মাতে কিন্তু ককাবোৰ দেখিলে ভয় খায়, কিয় জানে? আমাৰ ঘৰত মানে ইমান বয়সস্থ মানুহ নেদেখে যে দেউতাক আৰু ৰিংকুকহে দেখে, সেইটো কাৰণে মানে তাই তথাপিও যে ককা ৱৰ্ডটো শিকিছে, মানে ককা বুলি মাতে, সেইটো ভালো লাগে দুখো লাগে মানে। তথাপিও মানে তাই এতিয়া মহাকো, মহাই বহুত মৰম কৰে সৰু ল'ৰা ছোৱালীক, মানে ককা বুলি যেতিয়া মাতি দিয়ে ন, মানে আৰিয়াৰ এতিয়া মাতবোৰ মানে কিবা ঠুনুক থানাক যে শুনি বৰ ভাল লাগে। মই মানে কথা কওক কথা কওককৈ থাকোঁ মানে, মই সেইকাৰণে একদম মোবাইলটো লৈ ৰেডিয়ে হৈ থাকোঁ মানে। কেতিয়াবা এনেকুৱা কিছুমান কথা কৈ দিয়ে নহয় মানে মোবাইলটো মানে ৰেকৰ্ড কৰিবলৈ মানে মোবাইলেই অন নোহোৱা নিচিনাই হৈ যায়, কিন্তু তথাপিও মানে মই একদম মানে ভাল মুহূৰ্তবোৰ মানে মই কেপচাৰ কৰিব নোৱাৰোঁ, তথাপিও যিমান পাৰোঁ মানে কেপচাৰ কৰি থৈছোঁ, মানে পিছলৈ তাই দেখিলে মানে গম পাব মই থাকোঁ বা নাথাকোঁ, এটলিষ্ট তাই গম পাব মায়ে যে মোৰ প্ৰতিটো ভিডিঅ' ৰাখিছে বুলি, হয়নে? মানে সঁচাকৈ কথাবোৰ ভাবিলে বৰ কিবা লাগে ন। খাই আহিলোঁ, অলপমান লেকচাৰ মাৰিলোঁ, এতিয়া 11:15 হ'ল। এইফালে আমাৰ আৰিয়া শুয়ে আছে। এই ফেমিলিটোৰ ভিতৰত আটাইতকৈ সৰু প্ৰাণীটো হৈছে আমাৰ আৰিয়া, আৰু আৰিয়াৰ কথাবোৰো মৰম লগা নহয়, সঁচাকৈ মৰম লগা। মই মা হিচাপে কোৱা নাই, চবেই ভাল পায় মোৰ আৰিয়া। কিয় ভাল পায়? তাই ধুনীয়াকৈ মাতিব জানে, ইমান সৰুৰ পৰা সম্বন্ধ ধৰিব জানে। আমি শিকোৱা নাই, তাই নিজে নিজে শিকিছে, ভগৱানে সেইটো তাইক দিছে জ্ঞান, আৰু তেনেকৈয়ে চলি যাওঁ মোৰ ছোৱালীজনী। আৰু মোৰ আৰিয়াৰ প্ৰতি যাৰ মৰম আছে সেই মানুহ আমাৰ ঘৰ আহিবই, আৰু যাৰ মৰম নাই সেই মানুহ কেতিয়াও নাহে, সেইটোৱে কথা। আৰু মিছা মৰম মোৰ আৰিয়াক দিব দৰকাৰো নাই, কিয়নো আমিকেইটাই কাফি, মা মই মোৰ মানুহজন, আৰিয়াৰ কাৰণে যথেষ্ট। আজি বিজয়াদশমী হৈ গ'ল, মা দুৰ্গাক বিদায় দিলোঁ, বেয়াও লাগিছে। আগতে মই ভাবিছিলোঁ মানুহবোৰ পূজাটো শেষ হ'লে কিয় কানে, কিন্তু যাক আপুনি অকণমান দকৈ ভাবি চাব ন, তেতিয়া তাত আপোনাৰ আন্তৰিকতাটো বুজি পাব। সঁচাকৈ এইখিনি ইনভল্ভ হৈ গৈ মানে এনেকুৱা লাগিছে, সঁচাকৈ দুখ এটা লাগিছে। সেইটো কাৰণে মা দুৰ্গাক কৈছোঁ আকৌ অহা বছৰলৈ লগ পোৱাৰ আশাৰে এই বছৰলৈ বিদায় দিলোঁ, আৰু সকলো মানুহৰে মনৰ আশাবোৰ পূৰ কৰিব মা, সকলোকে আশীৰ্বাদ দিব, আৰু পৃথিৱীখনত সকলোৰে মগজত ভাল ভাৱ হওক, বেয়া ভাৱবোৰ আঁতৰি যাওক, মানুহ মাত্ৰে ভুল হয়েই যিহেতু, মাফ কৰি দিব। সেয়াই আৰু, অহা বছৰলৈ তেনেহ'লে বাচ্চা মাও, চাওঁতে চাওঁতে বছৰো শেষ হ'বলৈ হ'ল, আৰু কি ক'ম। তেন্তে আজিলৈ ইমানতে ৰাখিছোঁ, সদায় কোৱাৰ্টাৰ কম, ভগৱানে সকলোৰে মংগল কৰক, সকলো সদায় ভালে থাকক, গুড নাইট।